81 পাইছিলো, কিন্তু ম্যামে মোক যেতিয়া ক্লাসত অকমান টানকে কৰিছিলে, হয়তো বা ম্যামৰ সেই টানকে কৰা কথাখিনিৰ কাৰণে মই সোশিয়ালতে হায়েষ্ট মাৰ্ক পাইছো, 96 পাইছো। গতিকে প্ৰিন্সিপাল মামলে বহুত বহুত ধন্যবাদ, আৰু লগতে আমাৰ গোটেই স্কুলখনলৈ বহুত বহুত ধন্যবাদ। অকল টিচাৰ্ছখিনিৰে কথা নকওঁ, আমাৰ স্কুলৰ আয়া আণ্টি, লগতে যিসকল লোক আমাৰ স্কুলৰ লগত জড়িত আছে, আমাৰ কমিটি মেম্বাৰ,